এখনটো হ'ল আমাৰ এন ডি পিৰ পৰা ইনভাইটেশ্যন মই যদিও বেছিক ট্ৰেইনিং লোৱা নাই মই পলিটিকেল গ্ৰাউণ্ডতহে আছিলোঁ পাঁচ তাৰিখ নে চাৰি তাৰিখ মই একজেক্টলি ক'ব নোৱাৰিম আমাৰ কে এলৰ চেয়াৰমেন জীৱন সিং চাহাব আৰু কি কয় আই কে সংবিজিৎ তেওঁলোকক লৈ পেলাই মই মই তেওঁলোকক কৈছোঁ আৰু আজি প্ৰেম ভোজ খাইছোঁ দেই বুলি তেওঁলোকক জনোৱা নাই তাৰপিছত তেওঁলোকে কৈছে জীৱনত আজি আপোনাৰ মুখৰ পৰা প্ৰেম ভোজ শব্দটো শুনিছোঁ গতিকে সেনেকৈ গেছ গেছ কৰিব পাৰিছে নে নাই মই নাজানো কিন্তু প্ৰেম ভোজ কথাটো শুনি পেলাই তেওঁলোকে খুব আচৰিত লাগিছে আৰু সেইটোৱে তেওঁলোকৰ লগত আমাৰ ভাল আৰু লাজ আলোচনা আছে একেলগে খানা খালো আমি কি কয় এনেকৈ জংগলী ক মুৰ্গী খুব পায় তাত আৰু আমাৰ লোকেল মুৰ্গীও আছিল একেলগে মানে মাটিমাহ লগত বনাই পেলাই প্ৰেম বস্তু খাই পেলাই গুচি আহিল আলফা একো পোৱা নাছিল আলফা ভাইসকল নাছিল কিয়নো তেওঁলোকৰ লিডাৰ নাছিল আৰু ৰেভলনেৰি অৰ্গানাইজেশ্যনত নিজৰ নিজৰ ষ্টেটাছত অলপ ফ্ৰেণ্ডশ্বিপটো বেছি হয় সেইটো ক্ষেত্ৰত মানে তেওঁলোকক মাথা নহয় এনে মানে পাগা আহে সেই অঞ্চলটোৰ মানে বৃহৎ অঞ্চল সেই অঞ্চলৰ পৰা যেতিয়া আপোনালোকে ঊনত্ৰিছ জানুৱাৰী তাৰিখে আপোনালোক ওলাই আহিল পুৱাৰ ভাগত তাৰপিছত চবে বেলেগ বেলেগ ঠাইত থাকিল নে আকৌ আহি একে এটা অঞ্চলতে একে অঞ্চলতে থাকিলোঁ একে অঞ্চল কিমানমান দূৰ এনেই ধৰক টাগাৰ পৰা আপোনালোক টাগাৰ পৰাটো নহয় এই অঞ্চলটোতো এৰি বেলেগ কিন্তু আমি একেলগে তাত যেনেকৈ আছিলোঁ ইয়াতো একেই ধৰণে থাকিলোঁ জাষ্ট পাঁচ দহ মিনিটৰ ডিফাৰেঞ্চ আমাৰ মাজত ৰাস্তা নহয় কেম্পবিলাক লগালগি কিন্তু ওখ চাপৰ পাহাৰ হোৱাৰ কাৰণে পাঁচ দহ মিনিট ডিফাৰেন্স আৰু অলপ টাইম লাগে আগৰ নিচিনাই ঘৰ বনাইছো জাষ্ট আৰ্মি চিষ্টেমত ঘৰ আমাৰ আলফাৰ ভাইসকলৰ লগত আৰু অসমৰ অন্য অন্য আৰ্মছ ৰিভলিউচনাৰী অৰ্গেনাইজেশ্যন ভাইসকলৰ লগত আমি একেলগে আছিলোঁ খুব ভালে ভালে আছিলোঁ আৰু সময়খিনি কেনেকৈ গৈছিলে ক'ব নোৱাৰিলোঁ নিশ্চয়কৈ আজি তেওঁলোকৰ লগত যি বন্ধুত্ব সেই বন্ধুত্ব মানে পাহৰিব নোৱাৰা এটা সময় আছিল চাগে আজিৰ দিনত তেওঁলোকে আমালৈ মনত পৰিছে কিয়নো আমি যেনেকৈ এওঁলোক অসমৰ আমিও অসমৰ পৰাই আছিলোঁ আৰু এটা জাতি হিচাপে আমি আমাৰ কমিউনিটিক ইকনমিকেলি ছ'চিয়েলি পলিটিকেলি ডেভেলপমেণ্ট কৰিবৰ কাৰণে আমি আগবাঢ়ি আহিলোঁ আৰু নিশ্চয় সেইটো আমাৰ ধাৰণা অসমৰ জনসাধাৰণে আশীৰ্বাদ দিয়াৰ কাৰণে আমি এইখিনি প্ৰাপ্যটো পাবলৈ পাইছোঁ বুলি আমি আশাকৃত কৰিছোঁ প্ৰথম যেতিয়া আপুনি গৈছিল তাৰ আগতে সংগঠনৰ লগত যোগাযোগ এটা স্থাপন কৰিয়ে গৈছিল প্ৰথম যেতিয়া ম্যানমাৰত আপুনি প্ৰৱেশ কৰিছিল কেম্পত কেনেধৰণৰ এটা পৰিৱেশ আপুনি পাইছিল খুব ভাল পৰিৱেশ আছিলে তেতিয়াৰ সময়ৰ পৰিৱেশ আৰু সিদিনাখন আমি অহা সময়ৰ পৰিৱেশ খুব পাৰ্থক্য আছিল আৰু সেইটো এক্সোৱেলি সময় সাপেক্ষে আমাৰ মুভমেনৰ ইনভাইৰণমেণ্ট আৰু ছিটুৱেশ্যনটো চেঞ্জ হৈ গৈ থাকে আৰু আমিও মানুহ হিচাপে সময়ৰ লগত খাপ খাই পেলাই আগবাঢ়িব লগা হৈছিল প্ৰথম আপুনি একেলগে মুঠতে অকলেতো যোৱা নাছিল বহু বহুসংখ্যক আপোনালোকৰ সদস্য একেলগে গৈছিল সেই গোট সেই সময়ছোৱাত আপুনি যেতিয়া গৈছিলে আমি গম পোৱাত সেইখিনি সময়ত আপুনি যেতিয়া আপোনালোকৰ গোটটো প্ৰায় ত্ৰিছতকৈ বেছি সদস্য একেলগে গৈছিল ইয়াৰ পৰা যোৱাৰ লগে লগে এটা সাংঘাতিক ধৰণৰ পৰিৱেশ উষ্ম আদৰণি তাত জ্যেষ্ঠ অন্যান্য সংগঠনৰ নেতৃত্ব আছিল পৰেশ বড়ো আছিল কেনেধৰণৰ আদৰণি পৰ্ব যোনটো ইয়াৰত আমি গৈছিলোঁ আমি একেলগে ফৰ্টি ছিক্সজন আছিলোঁ আৰু স্পেচিয়েলি মই এটা কথা গৌৰৱেৰে ক'ব লাগিব অকল বড়োসকলে নহয় অসমৰ যিমানখিনি আৰ্মছ ৰিভলিউচনাৰী অৰ্গেনাইজেশ্যন আছিল তেওঁলোকেও প্ৰাউড ফিল কৰিছিল আমি সঁচাকৈ লাইক মাইণ্ডেড হৈ পেলাই সকলোৱে আগবাঢ়ি যাব পাৰিছোঁ আৰু অসমৰ মানুহে যে ইমান জাতীয় চেতনা মানে খুব উচ্চ কাপৰ সেইটো আমাৰ ওচৰ চুবুৰীয়া ষ্টেটৰ ৰিভলিউচনেৰি অৰ্গেনাইজেচনবিলাকে আচৰিত লাগিছিলে আৰু খুব মানে ৱাৰ্ম ৱেলকামটো পাইছিলোঁ আমি সকলোৱে এটা বিষয় যে পৰেশ বৰুৱাক লৈ সকলোৱে উদ্বিগ্ন পৰেশ বৰুৱা মানুহজনে কি কৰে কি নকৰে মানে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত উত্তৰ পূৰ্বাঞ্চল মূল বুলিয়েই নহয় দেশৰ মানুহেও বিভিন্ন প্ৰান্তৰ পৰেশ বৰুৱাত কোনো নেদেখে একো নকৰে কি কৰে কি নকৰে তেওঁৰ সৈতে আপোনাৰ ওচৰৰ সম্পৰ্ক আছিল আপুনি আপোনালোকে একেলগে আছিল তেওঁ সন্দৰ্ভত অলপ মানে কেনেদৰে পাইছিল তেওঁ যে অলপ ক'ব নেকি তেওঁক মই দাদা হিচাপে মানিছিলোঁ আৰু ফিলচফিকেলি আমি সকলোৱে ছিনিয়ৰ গাইড হিচাপে ব্যৱহাৰ একচেপ্ট কৰোঁ ফৰেশ দাই একচুৱেলি খুব সহজ সৰল মানুহ আৰু তেওঁৰ এনেকৈ ডিটাৰ্মাইণ্ড মাইণ্ডৰ মানুহ মানে সদায় সত্যত চলে গতিকে ফৰেশ দাই সকলো ৰিভলিউচনেৰি অৰ্গেনাইজেশ্যনৰ লিডাৰসকলৰ লগত ভাল সম্পৰ্ক আছে আৰু তেওঁ সকলোৱে ৰেচপেক্ট কৰে এনে তেওঁ চবেই কয় যে তেওঁ অলপ মানে মদ গৰ্ব তেওঁৰ কথাত তেওঁ যিটো চিন্তা কৰে সেইটোতে লাগি থাকে তাৰ বাবে ফালৰি কাটি নাযায় কাৰো কথা নুশুনে এনেধৰণৰ বিভিন্নজনে বিভিন্ন কথা কয় কথাটো সঁচা নেকি মইতো এনেকৈ পোৱা নাই কিন্তু কিয়নো আমাৰ আমাৰ লগত যিমান মিটিং হৈছে ব্ৰাদাৰলি মিটিং ইমানটো মই পোৱা নাই কিয়নো তেওঁ খুব সহজ সৰল মানুহ আৰু ষ্ট্ৰেট ফৰৱাৰ্ড নিশ্চয়কৈ কেতিয়াবা ষ্ট্ৰেপ ফৰৱাৰ্ডটো ভাল নাপায় সেইটোৰ কাৰণে এনেকৈ কথা ক'বও পাৰে এনে ধৰক মানে হাঁহি ফূৰ্তি কৰে নকৰে তেওঁ যেতিয়া মই গৈছিলোঁ তেওঁ শুনিছিলোঁ খুব কমকৈ কথা কয় বুলি কিন্তু মই লগ পোৱাৰ পৰা গম পাওঁ বা জানো তেওঁ কিন্তু কমকৈ কথা নকয় মানে সময় কেতিয়া শেষ হৈ যায় ক'বই নোৱাৰে এনেকৈ কথা কৰে আৰু আলোচনা কৰে আমাৰ মাজত বিভিন্ন অভিজ্ঞতাৰ কথা শ্বেয়াৰ কৰে আৰু হয় বিভিন্ন অভিজ্ঞতাৰ শ্বেয়াৰ কৰে আৰু আমি কৈছোঁৱেই আমাৰ চিনিয়ৰসকলক আমি ফিলচফাৰ হিচাপে গাইড হিচাপে একচেপ্ট কৰোঁ তেওঁ মানে খুব ছাজেষ্টিভলি আমি কেনেকৈ আগবাঢ়ি যাব লাগে জাতিক কেনেকৈ ৰক্ষা কৰিব লাগে সেইবোৰ কথাই আমি বিশেষকৈ আলোচনা কৰোঁ আপুনি এছ এছ কাপলাঙো পা পাইছিল যে তেওঁক খুব ওচৰৰ পৰা পাইছিল শেষ সময়ছোৱাত হয় এছ এছ কাপলাং আংকেলৰ লগততো প্ৰায় চৌব্বিছ ঘণ্টাই থাকিছিলোঁ আমি মানে ছেভেন ইণ্টু টুৱেণ্টি ফ'ৰ ক'লেও বেয়া নাছিল বা ভুল নাছিল এনে তেওঁৰ অলপ শুনাৰ ক্ষেত্ৰত অসুবিধা হোৱাৰ কাৰণে কিছুমান ডিচিশ্যন মেকিঙত অলপমান সময়ে সময়ে ভুল হৈছিল কিন্তু মানুহজন খুব পাম আছিল তেওঁৰ ডিচিশ্যনটো এনেকুৱা পাম তেওঁ কিন্তু উইড্ৰ' খা কৰা বিদৰ মানুহ নাছিল কিন্তু মানুহজন খুব মৰমীয়াল আছিল সকলোকে মৰম কৰিছিল যাৰ ফলত আমি নৰ্থ ইষ্ট চকল আমি ৱেষ্টিয়া বুলি কয় ৱেষ্টাৰ্ণ চাউথ ইষ্ট এছিয়া ইয়াৰ যিমানখিনি বিদ্ৰোহী সংগঠন আছে আমি তেওঁৰ প্লেটফৰ্মতে থাকিব পাৰিছিলোঁ কিন্তু অঁ মেটেসকল ইয়াত নাহিল ক'ৰ কামত নাহিল মেটেসকল তেওঁলোকৰ মাজত অলপ লজিকেল ডিফাৰেঞ্চ আছে তেওঁলোকৰ আইডিঅলজি এণ্ড ফিল'চফিটো ছেম কিন্তু লজিকেল ডিফাৰেঞ্চৰ কাৰণে তেওঁলোকে অহা নাই কিন্তু তেওঁলোকে নাহিলেও ইনডাইৰেক্টলি আউটচাইডৰ পৰা তেওঁলোকৰ সহায়ক আমি পাহৰিব নোৱাৰোঁ মানে মিউচুৱেল আণ্ডাৰষ্টেণ্ডিংটো মিউচুৱেল আণ্ডাৰষ্টেণ্ডিংটো আছিল কিন্তু তেওঁলোক একগোট হ'ব নোৱাৰাৰ কাৰণে ৱেছিয়াত তেওঁলোকক আমি মানে ল'বলৈ অলপ অসুবিধাত পৰিছিলোঁ বাৰু আপোনাক এটা কথা ক সুধিব বিচাৰিম যে সেইটো সকলো আপোনালোকৰ সংগঠনৰ বাবে আটাইকেইটা সংগঠনৰ বাবে সেই দিনটো আটাইতকৈ ভয়ংকৰ দিন আছিল চাগে কাৰণ আপোনালোকে আপোনালোকৰ বেষ্ট এৰিয়া হেৰুৱাবলগীয়া হৈছিল দুহেজাৰ ঊনৈছৰ ঊনত্ৰিছ জানুৱাৰী সম্ভৱতঃ সেই দিনটোৰ অভিজ্ঞতাটো কেনেধৰণৰ কেনেকৈ মানে আক্ৰমণ কৰিছিল কেনেধৰণে কি হৈছিল কেনেকৈ আপোনালোক তাৰপৰা আঁতৰি আহিছিল অলপ বিস্তৃতভাৱে এনেতো দুহেজাৰ ঊনৈছৰ ঊনত্ৰিছ জানুৱাৰীত যিটো অপাৰেচন ডিক্লেয়াৰ কৰিছিল সেইটো একচুৱেলি অপাৰেচন হিচাপে নাছিল তেওঁলোকে বাহিৰ ছাইডৰ পৰা প্ৰেছাৰ পাই পেলাই আমাক অনুৰোধ কৰিছিল আপোনালোকে অলপ ছাইড হৈ যাওক কিয়নো আমি এনেকৈ আমাৰ নিজৰ নিজৰ মানত মাজত মানে মিছ আণ্ডাৰষ্টেণ্ডিং হ'ব নিবিচাৰোঁ আপোনালোকেও জাতিৰ কাৰণে ইয়াত আছে আমিও দেশৰ কাৰণেই আছোঁ দেশ ৰক্ষা কৰিবৰ কাৰণে কিন্তু ইণ্ডিপেণ্ডেণ্ট এটা নেশ্যন হিচাপে আমাৰ কিছুমান অসুবিধাত পৰে সেইবুলি আণ্ডাৰষ্টেণ্ডিঙৰ আমাক চাইডত পঠিয়াই দিছিলে কিমান সময়ৰ আগত ধৰক তেওঁলোক আহি আছে আপোনালোকক আঁতৰি যাওক এনেতো তিনি মাহৰ পৰাই তেওঁলোকে কৈ আছিল কথাটো কিন্তু আমাৰ কিছুমান মানে অলপ মিছ আণ্ডাৰষ্টেণ্ডিং হৈছিল আমাৰ মাজত মানে আমি তেওঁলোকক ৰেচপেক্ট নকৰা নিচিনা হৈছিল ইণ্ডিপেণ্ডেণ্ট এটা নেশ্যনৰ আৰ্মীক আমি ৰেচপেক্ট নক নকৰা নিচিনা হোৱাৰ কাৰণে আমি অকস্মাত ঊনত্ৰিছ তাৰিখে অলপমান মানে ইকনমিকেলি হাৰ্ম হ'ব লগা হৈছে বাকী একো হোৱা নাই মানে তেওঁ আপোনালোকক তিনি মাহমানৰ আগৰ পৰাই ইংগিত দি আছে আৰু অনুৰোধো জনাই আছিল যে আপোনালোক নিজৰ সুৰক্ষিত স্থানলৈকে আঁতৰি যাওক এই স্থানৰ পৰা কাৰণ এই স্থানটো সকলোৱে ইতিমধ্যে গম পাইছে ইণ্টাৰনেশ্যনেলে গম পাইছে ভাৰত চৰকাৰে গম পাইছে হেঁচাটো অহৰহ দিয়ে আছে অৰ্থনৈতিকভাৱেও তেওঁলোকক সহায় কৰিছিল কূটনৈতিকভাৱেও সহায় কৰিয়ে আছিল আৰু ভূটানত যিটো হৈছিল সেই সেই একেইখিনিয়ে হৈছে ভূটান অপাৰেচনৰ কথাটো খুব কমাব আপুনি ভালকৈ জানে হয় এনেকেই হৈছে আৰু কি ক'ব জংঘলতো আহি অহা টাইমত আমি ঊনত্ৰিছ তাৰিখে যেতিয়া ওলাই আহিলোঁ ঊনত্ৰিছ তাৰিখে আমি ন বাজিত ওলাই আহিছোঁ ৰাতিপুৱা ৰাতিপুৱা ন বাজিত তেওঁলোকে আঠ বাজি চৰি দহ বাজিত আমি ওলাইছোঁ আঠ বাজি পঁচপন্ন মিনিটত তেওঁলোকে আমাৰ কেম্পত আহিছে তাৰপিছত কৈছে আপোনালোকে ছাইড হৈ যাওক আমি আঠ বাজিৰ পৰা প্ৰিপেয়াৰ হৈছোঁ প্ৰায় আধা ঘণ্টা বা পঁচল্লিছ মিনিটৰ ভিতৰত আমি সকলোৱে চিভ হৈ গৈছোঁ কিন্তু আমাৰ কিছুমান ইম্পৰ্টেণ্ট বস্তু ধৰি লওক স্ক্লুডিং আৰ্মছ এমুনেশ্যন এণ্ড চাম আৱাৰ বেচিক নিডছ এইখিনিৰ বাহিৰে বাকী সকলো সম্পত্তি থাকি আহিছে যিখিনি তাত থাকোতে কৰা গৈছিল আপোনালোকে ধৰক খেতি বাতিৰ পৰা আৰম্ভ কৰি সা সামগ্ৰী শস্য শস্য এইখিনি আমাৰতো এইখিনি আছিলে প্ৰায় আমাৰ এন ডি বিৰ এঘাৰ মাহৰ ধান ৰেডি আছিল তাৰপিছত চাউলো আছিলে চাউলখিনি আমি আনিছোঁ যাৰদ্বাৰাই আমি তিনিমাহ জংঘলত এইখিনি চাউলৰ লগতে চলাইছোঁ চলিছোঁ আৰু বাকী স্থানটো নিশ্চয় গাঁৱৰ মানুহবিলাকে লৈ গৈছে এনেকৈ শুনিছোঁ তেওঁলোকে এনে বেয়া কৰা নাই একো কৰা নাই কোনো ধৰণৰ বেয়া ব্যৱহাৰ কৰা নাই কোনো ধৰণৰ বেয়া ব্যৱহাৰ কৰা নাই আণ্ডাৰষ্টেণ্ডিঙত হোৱা বুলি ক'লেও বেয়া নহ'ব জাষ্ট আমি অলপমান কি কয় মিছ আণ্ডাৰষ্টেণ্ডিঙৰ কাৰণে লেট হ'ল আগতীয়াকৈ যদি আমি চাইড হ'লেও হয় আমি তেনেকৈ ইকনমিকেলি আমাৰ লছ হ'ব লগা নহ'লহেঁতেন পাছত বহুকেইজনক গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু বহুকেইজন বহুকেই সদস্য আপোনালোকৰো খুব সম্ভৱতঃ হোম ছেক্ৰেটেৰী তেওঁলোকক তেওঁলোকে গ্ৰেপ্তাৰ কৰি এতিয়া জেলত ৰাখিছে আচলতে এইটো আমি গ্ৰেপ্তাৰ বুলি ক'ব নোৱাৰে আমাৰ হোম ছেক্ৰেটেৰী তেওঁ ছাৰেণ্ডাৰ কৰা কিয়নো তেওঁক আমি কৈছিলোঁ তেওঁ বস্তিত থাকে মই এনে কেম্পত থাকোঁ আৰু কৈছিলোঁ আপুনি আহি যাওক এনেতো কৈছে তেওঁলোকে গুচি যাওক বুলি গতিকে আমি জংঘলত সোমাই আমাৰ এনেকৈ এনেকৈ ৰাস্তামান এটা কেম্প আছে আপুনি অলৰেডি জানে সেইটো কেম্পলৈ গৈ থাকোঁ বুলি মাতিছিলোঁ কিন্তু তেওঁ আমাৰ ইণ্টাৰ্নেল ইনপুট হিচাপে তেওঁ অসমলৈ ফোন কৰিছে কাক কৰিছে মই এক্সপ্ল হেৰি নিদিওঁ কৰি তেওঁ ভাবিছিল চাগে মানে মই ম্যানমাৰ আৰ্মী থ্ৰি দিয়ে অসমত গৈ পেলাই এনেকুৱা কাম কৰিম বুলি কিন্তু আৰু তেওঁলোকেও কথা দিছিল লৈ আহিম বুলি বা পঠিয়াই দিম বুলি কিন্তু কি কাৰণত তেওঁ এতিয়া থাকিব লগা হ'ল সেইটো আমি নাজানো কিন্তু তেওঁ আগতীয়াকৈ প্ৰিপেয়েশ্যন চলাই দিলে যে তেওঁ অকলে আহিব এনেধৰণৰ হয় আগতীয়াকৈ প্ৰিপেয়াৰেশ্যন চলাইছে আৰু ভৈণীয়েকক অলৰেডি তেওঁ পঠিয়াই দিছে অৰুণাচল হৈ আৰু অৰুণাচল হৈ পঠিয়াই দি তেওঁ এটা জেগাত থাকিলে য'ত নেকি আমাৰ ম্যানমাৰ আৰ্মীসকলে ষ্টেচন লৈ আছিল এই ঠাইত যোৱা মানে আমি হাণ্ড্ৰেড পাৰ্চেণ্ট আমি চাইক'লজিকেলি ষ্টাডি কৰিছিলোঁ তেওঁ ছাৰেণ্ডাৰ কৰিব বুলি তাৰপিছত আমাৰ ইণ্টেলিজেণ্টে ক'লে তেওঁ অলৰেডি চাৰেণ্ডাৰ হৈ গ'ল বুলি তাৰ কাৰণে আমি এৰেষ্ট কৰিছে বুলি ক'ব নোৱাৰোঁ বা তেওঁলোকক কি কয় এম্বুচত পৰিছে বুলিও আমি ক'ব নোৱাৰোঁ তেনেকৈ বহুত ল'ৰা ছাৰেণ্ডাৰ হৈছে এনে লিডাৰ হিচাপে অসমৰ পৰা বা আমাৰ ইণ্ডিয়াৰ পৰা আমাৰ হোম ছেক্ৰেটেৰীহে এৰেষ্ট হৈছে বা ছাৰেণ্ডাৰ হৈছে বাকীৰে অসমৰ কিমানমান ধৰক চাৰ্মীৰ কবজাত আছে অসমৰ পৰা আলফাৰ্টটো নাই মই জনাত আমাৰ এন ডি পিৰ পাঁচজন আছে ইনক্লুডিং হোম চেক্ৰেটেৰী আৰু কেলৰ পৰা খুব সম্ভৱ আঠজন নহ'লে এঘাৰজন হ'ব মই ইমান চিয়'ৰ নহয় আঠজনটো হ'ব লাগে আৰু যদি মিষ্টেক হোৱা নাই তিনিজনটো যদি ক'ৰবাত এক্সিডেণ্ট হোৱা নাই তেওঁলোকৰটো এঘাৰজন হ'ব লাগে কিয়নো আমি একেলগে আছিলে একেলগে আহিছোঁ একেলগে সুখী দিনাখনলৈকেও আছিলোঁ এইখিনি মই ক'ব পাৰোঁ আঠজনটো চিয়'ৰ কিন্তু তিনিজনটো চিয়'ৰ নহয় মেটেটো বহুত আছে মেক্সিমাম মেটে জেলত জেলত তাৰপিছত নৰ্থ ইষ্টৰ মই শুনাত এশ একষষ্ঠিজন নে বাষষ্ঠিজন এনেকৈ শুনিছোঁ কিন্তু মই চিয়'ৰ নহয় তেওঁলোকৰ ওলাই আহিব পাৰিবনে ম্যানমাৰ জেলৰ পৰা তেওঁলোকৰ যিটো মানে আইনী প্ৰক্ৰিয়া হয় এনেতো তেওঁলোকৰ আইনী প্ৰক্ৰিয়াটো শুনিলে অলপ শুনা কথা আমিতো ভালদৰে নাজানো ওলাব পাৰিব লাগে কিন্তু কিছুমানক হয়তো অলপ বেয়া কেছত পচাই দিছে নেকি যাৰ ফলত হয়তো সময় ল'ব তেওঁলোক ওলাবলৈ আপোনালোকৰ একে একে কেছতে পৰিছে জাপি দিব পাৰে কিয়নো যিসকল আমাৰ নাগা লিডাৰসকলক ভাইসকলক ধৰিছে ধৰি লওক তেওঁলোক তেওঁলোকৰ তেওঁলোকৰ হোম চেক্ৰেটেৰীক ধৰিছে তেওঁলোকৰ ফৰেষ্ট চেক্ৰেটেৰীক ধৰিছে আৰু এজনটো তিনিজন লিডাৰ ধৰিছে মই পাহৰিলোঁ তেওঁৰ ডিপাৰ্টমেণ্ট ডিজিগনেশ্যনটো কি আছিলে তিনিজন লিডাৰ আৰু পাঁচজন অফিচাৰ আৰু বহুত ল'ৰা তেওঁলোকক অলপ মানে ৰিভলিউচনাৰী আৰ্মছ ৰিভলিউচনাৰী ষ্ট্ৰাগলত যিখিনি আইন জাপিব লাগিছিলে এইখিনি নাযাপি অন্য এটা কেছত জাপিছে এনেকৈ শুনিছোঁ যদি এনেকৈ জাপিছে আমাৰ যি হোম ছেক্ৰেটেৰী আছিল তেওঁকটো আমি এক্সপেক্ট কৰিলোঁ তেওঁকো যদি এনেকৈ জাপি দিব লগা হয় তেতিয়া ছয় বছৰটো বেল নাপাব আমি শুনাত অলপ দীঘলীয়া হয় মুকলি হৈ অহাৰ ক্ষেত্ৰত আৰু কথা পাতিম বহুখিনি কথা জানিবলগীয়া আছে জংঘলত ম্যানমাৰত কেনেদৰে জীৱন অতিবাহিত কৰিছিল কণ্টকময় এক জীৱন এটা এনেতো ৰখাল মানে সাহিত্যিকভাৱে মই ক'বতো নাজানো তথাপিও কেইটামান ইণ্টাৰেষ্টিং মোৰ লাইফত হৈছে যি বস্তুটো মই কেতিয়াবা যদি সময় পায় সাহিত্যিক নহ'লে লিখিবলৈ চেষ্টা কৰিম বুলি ভাবিছোঁ আমি স্পেচিয়েলি মই স্কাৰ্টো নকৰোঁ মই এন ডি বি সোমোৱাৰ পাছত দুটাহে গলি আজিলৈকে ফুটাই পাইছোঁ আৰু সেই দুটা গতিও জাষ্ট গলি জাষ্ট মানে টাৰ্গেট ল'বৰ কাৰণেহে মই কৰিছিলোঁ এটাটো লগাইছোঁ কিন্তু এটাটো লগাব নোৱাৰিলোঁ তাৰপিছত বিশেষভাৱে মোৰ খুব ইণ্টাৰেষ্ট লাগিছে দুগো লাগে হাঁহিও উঠে যেতিয়া আমি জংঘলত ঊনত্ৰিছ তাৰিখৰ ৰাতিপুৱা ওলাই আহিলোঁ জংঘলত চাউল শেষ হ'ল মানে কি কয় ল'ৰাবিলাকে এই সময়ত লিডাৰ হিচাপে মই অকলেই আছিলোঁ বাকী সকলোৱে বাহিৰত আছিলে ল'ৰা ছোৱালী ভোকত থাকিব নোৱাৰি মানে কিছুমান এনি কাইণ্ডছ অফ ইনচেক্ট তেওঁলোকে জ্বলাই খাইছিল আৰু ময়ো খাইছিলোঁ এই সময়ত মই কি কয় আছামিছত কি ক'ব স্নেল শামুক শামুকি সৰু সৰু শামুক সেইটো আমি নোধোৱাকৈ ডাইৰেক্ট বইল কৰি পেলাই খাইছিলোঁ খাই মানে আমাৰ ছোৱালীকেইজনী মোৰ লগত থাকে আমি পাঁচজনী ছয় সাতজনী ছোৱালী আছিলে মোৰ লগত মানে একে সময়তে তেওঁলোকৰো ডায়েৰিয়া হৈছে মোৰো ডায়েৰিয়া হৈছে তাৰপিছত আমাৰ ছোৱালীৰ মোৰ লেট্ৰিন ভাগটো এনে ছোৱালীবিলাকৰ লগত আছিল তাৰপিছত ল'ৰাবিলাকতো অলপ বেলেগ আছিল একে মানে জেগাতে মানে লাইন লাগি যায় আৰু ছোৱালীবিলাকৰ লগত এইখিনি খুব মানে মোৰ আজিলৈকে পাহৰিব নোৱাৰা কথাও জংঘলৰ অভিজ্ঞতা আৰু এনে কেম্পত থাকোঁতে মানুহে কয় মানে বড়োসকল কিন্তু মাছোৱা জাক নেকি এনেকৈ সোধে আৰু তাত আমাৰ ল'ৰা ছোৱালী এনেকৈ কয় আজি তোমালোকৰ কি চব্জি বোলে আমাৰ আলফা ভাই কেৱল ভাই আৰু আমাৰ পি টিচকে ভাইসকলে সোধে আপোনালোকৰ আজি চব্জি কি বোলে চব্জি নাই এনে আমাৰ মাছে বোলে কয় মাছটো মানে আমি চব্জি হিচাপে ব্যৱহাৰ নকৰিছিলোঁ সেইটোক লৈ পেলাই খুব আমাৰ মানে কি কয় নাগা ভাইসকলে কেতিয়াবা একাংকীয়া নাটক নে কি কয় অসমীয়া একাংকীয়া নাটক তেওঁলোকে কৰে আৰু তেওঁলোকৰ মাজত অলপ জমনি কৰে এইবাৰো অলপ ইণ্টাৰেষ্ট লাগে সময়ে সময়ে আৰু স্পেচিয়েলি মই পাহৰিব নোৱাৰোঁ আমাৰ বৰুৱা ছাৰে তেওঁ এজন ফুটবলাৰ আছিল বোলে আৰু খুব ভাল গ'লকীপাৰ আছিল তেওঁ গ'লকীপাৰ হোৱা সময়ত কেনেকৈ গ'লকিপিং কৰিম তে কেনেকৈ পৰি পেলাই দুখ পায় কি পায় এইবোৰ ৰসাল টাইপৰ মানে বৰুৱা ছাৰে কৈ পেলাই সঁহাই থাকিছিল ইণ্টাৰেষ্ট লাগে আগৰ পুৰণা কথা তেওঁ কৈ পেলাই বাকী সেইবোৰে মানে বয়স বৰুৱা আহিলে ফুটবল খেল এখন হয় বুলিয়েই কয় এনে আপোনালোকৰ মাজত ফুটবল খেলি খেলিছিল নহয় মই থকা সময়ত খেলা নাছিল মই যোৱাৰ অলপ আগত খেলিছিল কিন্তু তেওঁ অলপ বয়স হোৱাৰ কাৰণে মানে আমাৰ ল'ৰা এজনৰ লগত অলপ থক্কৰ খালে নেকি অলপ ভৰিত দুখ পাই পেলাই সিদিনাখনৰ পৰা খেলাটো বন্ধ কৰিছে নেকি মানেতো খুব খেলিছিলে এতিয়াও খেলিছিলে অপাৰেচনৰ আগলৈকেও মানে আমি আলফা মানে অসমতো এক হয় বাকী মেঠাইসকল এক হয় কেতিয়াবা মেঠাইটো দুই ভাগ কৰি পেলাই আলফা ইফালে মেঠাই একভাগ বড়ো ইফালে মেথাই এক ভাগ হৈ পেলাই মানে মিক্স হৈ পেলাই খেলে আৰু খুব ভাল ফুটবল খেল হ'ল হৈছিল তাত আৰু ট্ৰফি হিচাপেও আমি ৱেছিয়াৰ আণ্ডাৰত দুই বছৰ যিটো ডেট দিছিলোঁ খেলটো ভাল চমিছিল আমি পাইছিলোঁ সেই কেইখনত ফটোগ্ৰাফ বা অলপ ভিজুৱেল আপোনালোকে খেলিছে উঠে এছ এছ কাপাঙে নিজে উদ্বোধন কৰিছিল মানে ভাল এটা পৰিৱেশ মানে আমাৰ ইয়াত যেনেকৈ মাঘ বিহু হ'লে বা বহাগ বিহুৰ সময়ত গাঁৱত মানে হেৰি খেলে ভলীবল ফুটবল সেনেধৰণৰ হয় এনেধৰণেই হৈছিলে এই সময়ত বৰুৱা ছাৰ নাছিলে মানে মৰাণ চাহাব আছিলে মৰাণ চাহাবে খুব মানে ভাল ইনিচিয়েটিভ লৈছে মানে কেম্পছ এণ্ড স্পৰ্টটো যে ৰিভলিউচনাৰী অৰ্গেনাইজেশ্যন এটা পাৰ্ট সেইটো দেখুৱাবৰ কাৰণে বা আগবঢ়াই নিবৰ কাৰণে মৰাণ চাহাবে খুব ভাল ইনিচিয়েটিভ লৈছিলে মানুহজন খোজকাঢ়িয়ে মৰাণ জীৱন মৰাণৰ জীৱন মৰাণ চাহাবটোতো মই যিমান ইনাৰ্জেটিক না মোতকৈ বেছি ডাবল ইনাৰ্জেটিক তেওঁ কিয়নো আলফা কেম্পত দুটা কেম্প তাত তেওঁলোকৰ টকা আলফা কিমত যিমানখিনি চব্জি ছাপ্লাই কৰে অল ইনক্লুডিং দ্য এৰিয়া তেওঁৰ বাহিৰে বেলেগ খেতিয়ক আৰু দ্বিতীয়জন বিচাৰি নাপাব হ'বলৈ মানে বুজা নাই কেনেধৰণৰ মানে খুব মানে ভাল কি কয় খেতিয়ক খেতিয়ক আৰু ইণ্ডাষ্ট্ৰিয়াছ মানুহ তেওঁ যাৰ ফলত তেওঁক বুঢ়া বুলি কোনেও ক'বলৈ নোৱাৰিব ৰাতিপুৱাৰ পৰা কামেই কৰি থাকে ৰাতিপুৱাৰ পৰা কামেই কৰি থাকে কিন্তু তেওঁ বেছি নাখায় তেওঁক গৰৈ মাছ এটা পালেই হ'ল তাৰপিছত তেওঁলোকৰটো খুব কল আছে কুঁচিয়াৰ কল আপোনালোকৰ মিডিয়া থ্ৰুৱ কেতিয়াবা ডিবেট শুনি পাওঁ মই কিবা কিবি কিন্তু সত্য তেওঁলোকৰ বহুত বাগান আছে আৰু সেই চব বাগানটো ক্ৰেডিট গছটো মৰাণ চাহ ভাল খেতিয়ক আৰু ভাল খেতিয়ক অসমত বিচাৰিও নাপাব পাৰে এনেকুৱা কৰিছিলে আমিও কৰিছিলোঁ কিন্তু কম্পিটিটিভলি তেওঁৰ লগত নোৱাৰিছিলোঁ কিমান কৰিছিলে ধানৰ ক্ষেত্ৰত কিন্তু আলফাই আমাৰ লগত নোৱাৰে সেইটো কেতিয়াও নোৱাৰে কিন্তু আমি মানে দাঁতিকে ক'ব নোৱাৰোঁ তেওঁলোকে নোৱাৰে কিয়নো তেওঁলোকৰ ফৰ্ম হেৰিটো আৰ্মি ছিষ্টেমটো অলপ বেলেগ আৰু আমাৰতো অলপ বেলেগ যাৰ ফলত আমি অলপ ফ্ৰীলে ল'ৰাবিলাকক টাইম দিবলৈ পাৰিছিলোঁ তেওঁলোকতো অলপ এই ক্ষেত্ৰত অলপ ৰেষ্ট্ৰিকচন আছিলে আৰু ইকনমিকেলি তেওঁলোকেতো খুব ভাল যাৰ ফলত খেতিৰ ওপৰত ধান খেতিৰ ওপৰত ইমান নিৰ্ভৰ নকৰি এনেই পাচলি খেতিটো ভালদৰে কৰিছিল হাঁহ কুকুৰা ছাগলী সেইটোতো নহ'লেও হ'ব সেইটো আছে আছেই হয় মানে বাকী ন নগাসকলৰ কেনেধৰণৰ তেওঁলোকৰ কথা বতৰা ব্যৱহাৰ পাতি আপোনালোকক আশ্ৰয় দিয়াৰ পৰা আৰম্ভ কৰি গোটেইখিনিতো তেওঁলোকেই চাই আৰু সেইটোতো ব্ৰাডাৰলি আছিল কিয়নো মই এটা কথা এপ্ৰিচিয়েট কৰিব লাগিব নাগা ভাইসকলক ঈশ্বৰৰ নামত তেওঁলোক একগোট আৰু ফৰ্গীভ ফৰ্গেবটো তেওঁলোকে সদায় প্ৰাধান্য দিয়ে গতিকে আমি ইয়াত অসমত যেনেকৈ সকলোৱে আণ্ডাৰষ্টেণ্ডিঙত আগভাগ লৈ আগুৱাই গৈ থাকোঁ ঠিক তেনেকৈ তাতো আমি এনেকৈ কৰিছিলোঁ তেওঁলোকক আমাক তেওঁলোকে আমাক খুব সহায় কৰিছিল তাতো তিতা মিঠা ধৰক আছে ধৰক মানুহে কয় যে এখন হাতৰ পাঁচটা আঙুলি কেতিয়াও সমান হ'ব নোৱাৰে মতভেদ অলপ কেতিয়াবা কেতিয়াবা ক'ৰবাত দুখ থাকিবই এবাৰ ওলাইছিলে কিন্তু আপোনালোকৰ তেওঁলোকৰ ফৰেশ পৰে বুলি সাংঘাতিকে মানে তৰ্কাতৰ্কি হৈছিল কিবা এটা কথাত অলপ কওকচোন বাৰু কি আচলতে এনে আমাৰতো ব্ৰাদাৰলি খুব ভাল ফৰেষ্টা আৰু এনেকৈ সাংগঠনিকভাৱে এনেকৈ ডিবেটটো নাছিলে অলপ তেওঁৰ আৰু মোৰ মাজত অলপ ডিবেট হৈছিল নোহোৱা নহয় কথাটো আমাৰ এই সাহিত্য সভাৰ আমাৰ চিফ মিনিষ্টাৰ চাহাবে যেতিয়া ডিক্লেয়াৰ দিছিল এই সময়ত আমি মানে কিছুমান কি কয় ষ্ট্ৰেটেজি মানুহৰ মাজত কি কয় এট্ৰেকশ্যন হেৰি কৰিবৰ কাৰণে বহুত সময়ত বহুত ধৰণৰ পলিচি এডোপ কৰিবলগা হয় সাংগঠনিকভাৱে কিন্তু সেইটোৱে অলপমান আমাৰ মাজত মিছ আণ্ডাৰষ্টেণ্ডিং মিছ আণ্ডাৰষ্টেণ্ডিং বুলি নহয় জাষ্ট ডিবেট আহিছিল আৰু আৰু মেইন কথাটো হ'ল মই এইটো স্পষ্ট ক'ম আমাৰ যদিও ফিলছফিটো একেই আছিল কিন্তু আইডিঅ'লজিটো অলপ ডিফাৰেঞ্চ আছিল আমাৰ আইড'লজিটো বেছ কৰে ইথনিক নেশ্যনেলিজিমত আলফাৰ আইড'লজিটো বেছ কৰে টেৰিটৰিয়েল নেশ্যনেলিজিমত ডিফাৰেঞ্চ এইখিনিয়ে মানে হয়তো খুব সম্ভৱ আমাৰ বৰুৱা ছাৰে দাদাই ভাবিছিলে অসমখন বিভক্ত কৰি পেলাই মানে চেডিলি বিদিলি কৰিব তেওঁ মাজে মাজে কৈছিল বড়োসকল অসমৰ দাদা মানে ডাঙৰ দাদা আৰু বড়োসকলে যদি আমাক অসমীয়া মানুহক নাটানে বড়োসকলে যদি মানে অসমৰ পৰা ভালৰি কাট কাটি যোৱাৰ কথা কয় কেনেকৈ হ'ব এই কথাটো আমাৰ মাজত আলোচনা হৈছিল ফ্ৰেণ্ডলি আৰু দাদালি আলোচনা হৈছিল আৰু আইডলজিকেলি সেইখিনি ডিফাৰেঞ্চটো আছিল তাক লৈ পেলাই খুব সম্ভৱ বৰুৱা দাদাও কাৰোবাৰ ইনষ্টিগেশ্যনত কিছুমান কথা কৈ দিলে ময়ো অলপমান পেপাৰত ষ্টেটমেণ্ট অলপ দিলোঁ এইখিনিয়ে বাকী একো নাই কিন্তু আমাৰ মাজত খুব ভাল সম্পৰ্ক আছিল ৰিলেশ্যনটো খুব ভাল আছিল আৰু এটা কথা কোনো মানে সংবিজিত কথাটো তেওঁ মানুহজন কেনেকুৱা তেওঁ আকৌ এটা সংগঠনলৈকে যাবলগীয়া এটা পৰিৱেশৰ সূচনা হ'ল ধৰক মানুহজন এটা কথা ওলাইছিল সেই সেই কথাটোহে মই সুধিবৰ কাৰণে বিচাৰিছোঁ মানুহৰ মাজত সু বিভিন্ন কথা ওলাই থাকে সংবাদ মাধ্যমত প্ৰচাৰো বিভিন্ন ধৰণৰ হয় যাৰ যি ধৰণৰ আছে সেনেধৰণে প্ৰচাৰ কিছুমান কৰি দিয়ে সত্য সত্য অসত্য সেইটো ৰাইজৰ মাজলৈ কেতিয়াবা নাযায়গৈ এনেকুৱা এটা কথা ওলাইছিল যে সংবিজিতক বন্দী কৰা হ'ল গৃহবন্দী কৰা হ'ল যে আপুনি অধ্যক্ষ পদটো এৰিব লাগিব নেৰালৈকে আপোনাক বন্দী কৰা হ'ল এনেধৰণৰ কিছুমান কথা ওলাইছিল সেইখিনি সময়ত আপোনালোকে গম পাই নাই বা সঁচা নে মিছা সেইটো কোনো নাজানে কিন্তু কিছুমান মহলত এইটো প্ৰচাৰ হৈছিল তাৰপাছত তেওঁ স্ব জ্ঞানে বা তেওঁ মনসন্মত হ'ল তেওঁ আঁতৰি গ'ল আৰু পি ডি চিকে গঠন কৰিলে গোটেই কথাখিনি অকণমান ক'ব নেকি হয় মই অলপ ব্ৰিফলি ক'ম এনে শুনা কথাটো বহুত সোধে আৰু সকলো সোধা কথা সত্য নহয় আমাৰ মাজত তেনেকৈ গৃহবন্দী হৈছিলে বা মিছ আণ্ডাৰষ্টেণ্ডিং হৈছিলে এনেকৈও নহয় সত্য কথাটো হ'ল আমাৰ গ্ৰুপটো যেতিয়া নাবলা ছাৰৰ পৰা আমি অলপ আঁতৰি আহিলোঁ আইড'লজিকেলি আৰু আঁতৰি অহাৰ পাছত তেওঁক দুহেজাৰ বাৰ চনৰ কোনটো তাৰিখত আছিলে মই একজুৱেলি ক'ব নোৱাৰোঁ মই তেৰত গৈছিলোঁ তেওঁক ইণ্টাৰিম প্ৰেছিডেণ্ট বনালে ইণ্টাৰিম প্ৰেছিডেণ্ট বনাৰ সময়তে ইয়াত আমি কি কয় প্ৰপজেল লোৱা আছিল সং সাংগঠনিকভাৱে মানে যেতিয়া উপযুক্ত মানুহ আহিব বা ছিনিয়ৰ লিডাৰ আকৌ আহিব তেতিয়া বড়ো সমাজৰ পৰাই কি কয় প্ৰেছিডেনশ্বিপ দিয়া যাওক বুলি তেওঁ নিজে সন্মতি ইয়াত মানে প্ৰপজেল লোৱা আছিল আৰু এই সময়ত আমাৰ মাজত কিছুমান নিজৰ চেল্ফ ইণ্টাৰেষ্টটো ছাকচেছফুল কৰিবৰ কাৰণে লেণ্ডত বড়োলেণ্ডত আমাক আমাৰ সংগঠনক কাৰ্বি সংগঠন বড়ো সংগঠন নহয় কিবা কিবি বহুত কথা ওলালে আৰু বড়ো সমাজক ক'লে আমি কিছুমান মানুহৰ লগত কণ্টেক্ট কৰোঁতে তেওঁলোকে ক'লে আৰু আপোনালোকে যদি সংগঠনটো জীয়াই ৰাখিব বিচাৰে বা বড়ো জাতিৰ মৰম পাব উতলিব বিচাৰে বা পাব বিচাৰে তেতিয়া আপোনালোকে প্ৰেছিডেণ্টশ্বিপটো চেঞ্জ কৰক আৰু সেইটো মৰ্মে আমি আলোচনাৰ মাধ্যমেৰে যোৱা দুহেজাৰ চৈধ্য চনৰ বহাগ বিহু দিনাখন ফৰ্টিন এপ্ৰিল আছিলে চাগে সেইদিনাখন আমি মিটিং কৰিলোঁ দুইদিনীয়া মিটিং কাউঞ্চিল মিটিং কৰি পেলাই তেওঁৰ লগত আলোচনা কৰিলোঁ তেওঁ চব ইচ্ছাৰে একেবাৰে উইলিংলি হাঁহি মুখে আমি একে মানে এইটো সময়লৈকে তেওঁ আমাৰ লগতে আছে তাৰপিছত তেওঁ ৰিজিগনেশ্যন দিলে ৰিজিগনেশ্যন মানে ৰিটায়াৰমেণ্ট ৰিজিগনেশ্যন ৰিজিগনেশ্যন বুলি ক'ব নোৱাৰি ৰিটায়াৰমেণ্ট বিচাৰিলে তাৰপিছত আমি ৰিটায়াৰমেণ্ট নিদি তেওঁক আমি এডভাইজাৰ হিচাপে ৰখালোঁ আমি ইমান চিনিয়ৰ লিডাৰ তেওঁ আমাৰ সংগঠনটো ৰাখি আছে বুলি আমি তেওঁক কি কয় এডভাইজাৰ হিচাপে ৰাখিলোঁ কিন্তু ইতিমধ্যে তেওঁ কাৰোবাৰ লগত লিংক কৰি আছিল চাগে আমি নাজানো তেওঁলোকৰ কাৰ্বি ভাইসকল লগৰীয়াসকল আহিল আহি পেলাই তেওঁলোকে পি টি চিকে গঠন কৰিলে পি টি চিকে গঠন কৰাৰ আগত আমি তেওঁক ৰিটায়াৰমেণ্ট দিয়া হৈছে আৰু সু সিদিনাখনলৈকে আমি ৰাতি দহ তাৰিখ ৰাতি এটা পোন্ধৰত ওলাইছোঁ দহ তাৰিখ গধূলি আঠটালৈকে আমি দুজনে বহি আছিলোঁ একেলগে কিন্তু তেওঁক আমি জনোৱা নাই আমি যে আজি যাম বা কি কি হয়তো আমাৰ বডি লেংগুৱেজটো অলপ ধৰিব পাৰিছিলে চাগে কিন্তু শুনা কথা এনেকৈ শুনিছে যদিও এনেকৈ নহয় এই আলোচনা প্ৰক্ৰিয়ালৈ অহাৰ কথাখিনি ৰাইজে নিশ্চয় জানিবৰ কাৰণে অলপ বিচাৰিব সকলোৱে মনত সেইটোতো আছে কেনেকৈ আহিলে কেনেধৰণে আহিল কাৰ মাধ্যমত আহিল ম্যানমাৰৰ পৰা ম্যানমাৰত বহু বছৰ কটালে বড়ো জাতিৰ হৈ সংগ্ৰাম কৰি সশস্ত্ৰ সংগ্ৰাম বিভিন্ন অভিজ্ঞতাৰে পুষ্ট আপোনাৰ জীৱন ম্যানমাৰৰ পৰা উভতি অহাৰ সেই দিনটো বা সেই সময়ছোৱাৰ ভাৰত চৰকাৰৰ সৈতে যোগাযোগ আলোচনাৰ প্ৰতি প্ৰক্ৰিয়া এই সন্দৰ্ভত ৰাইজে কিছু কথা জানিব বিচাৰিব কিছুমান কথা এতিয়াও গম পোৱা নাই আপোনালোকে অহাৰ কথাটো আমি সম্ভৱতঃ এঘাৰ এঘাৰ জানুৱাৰী প্ৰথমটো ব্ৰেক কৰিছিলোঁ নিউজ এইটিনত পাঁচ বজাত পাঁচ বাজি পোন্ধৰ মিনিটমানত আমি এটা ব্ৰেক কৰিছিলোঁ যে এন আলোচনাৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰি এন ডি এফ বি এছৰ সভাপতি অধ্যক্ষ আৰু সাধাৰণ সম্পাদকৰ নেতৃত্বত এটা সকলো ম্যানমাৰত বাহৰ পাতি থকা সকলো সদস্য আহিছে আৰু সেইটো হ'ব পোৱাৰ পাছত স সকলো হতবাক হৈছিল আচলতে ইমান কম সময়ৰ ভিতৰত আহিব পাৰেনে হতবাগ হৈছিল অসম চৰকাৰৰ বহুকেইগৰাকী শীৰ্ষ বিষয়ো এই গোটেই বিষয়টো অলপ কওকচোন বাৰু কেনেধৰণৰ উভতনি যাত্ৰাটো এনে যদি অকস্মাত বুলি ভাবি লৈছে এইটো একচুৱেলি অকস্মাত নহয় একদিনীয়া আমাৰ প্লান নাছিলে আমি খুব লং টাৰ্মছ এটা প্লান কৰি ৰাখিছিলোঁ মুভমেণ্ট এটা লাষ্ট থাৰ্টি ফ'ৰ ইয়াৰ্ছ আমি মুভমেণ্ট কৰি আহিলে আমাৰ আগৰ যিসকল ছিনিয়ৰ লিডাৰসকল আছিল সেইটো আমি কোনো ফলাফল দেখা নাছিলোঁ তাৰ কাৰণে আমি দুই হাজাৰ চৈধ্য চনৰ ছাব্বিছ ডিচেম্বৰৰ আগৰ পৰাই আমি প্লানটো কৰিছিলোঁ কিন্তু দুৰ্ভাগ্যক্ৰমে আমি ছাকচেছফুল হ'ব পৰা নাছিলোঁ আৰু মেইন কথাটো হ'ল আমি যে মাজে মাজে সময়ৰ আহ্বান বুলি কৈ আহিছোঁ সেইটো সময়ৰ আহ্বানো হয় আৰু আমাৰ বড়োসকলৰ মাজত ডিচ ইউনিটি বেছি হৈছিল সেইটো ইউনিটি কৰাৰ প্ৰয়োজনটো আমাৰ দ্বাৰাই আছিল বুলি আমি অনুভৱ কৰিছিলোঁ মেইনলি আৰু সেইটোৱে সময় সেইটোৱে সময়ৰ আহ্বান আৰু খুব সোনকালে আপোনালোকে দেখিব পাব আজি সহিদিনাখন সময়ৰ প্ৰেছাৰত আমি যদি ভিন ভিন ভাগৰ বিভক্ত হৈ গৈছিলোঁ কিন্তু আজিৰ সময়ত এই এই সময়লৈকে মই বুকুত আঠি ক'ব পাৰিম কেইদিনমানৰ পাছত আপোনালোকে আমি যে এন ডি বি ইয়াত এছ আৰ বি পি এ টু ৱাই জেটো কিবা আছে সেইটো আপোনালোকে দেখিব নাপাব খুব সোনকালে সেইটো কিন্তু সকলোৱে বিচাৰিছে ভাগ ভাগ হৈ পেলাই এটা সংগঠনৰ যিটো মানে বিভাজন হৈছিল বিভিন্ন কাৰণত এটা কাৰক বুলি মই নকওঁ বা কোনেও সেইটো নক'ব কিন্তু সেইটো কিন্তু সকলোৱে বিচাৰে আপোনালোক আকৌ একত্ৰিত হওক সমাজৰ বাবে বড়ো ৰাইজৰ বাবে কাম কৰক নহয় অলৰেডি আমি একত্ৰিত হৈছে ইউনাইটেড হৈছে জাষ্ট আমি প্ৰকাশ কৰা নাই আৰু নিচে আৰু সময় ল'ব সময় ল'ব মানে কেইমিনিট কেইঘণ্টাৰ পৰা কেইদিনমানৰ সময় ল'ব তেনেকৈ বেছি সময় নল'ব এক সপ্তাহো নল'ব পাৰে আপনার আগত আমি প্রকাশ করিম রাইজলে সেটাই অনুরোধ কোনেবা কারবার উচিত নীত ব্যক্তিগত পলিটিক্যাল স্বার্থ বা কারবার ব্যক্তিগত কি কয় ফাইনেসিয়াল ইন্টারেস্টর কারণে আমার বিভক্ত করে রাখি বিচার বা আমার চারিটা সংগঠনক বেলেগ বেলেগ কে পায় আমার মাজ ডিসনিটি বা ফিউচার ডেভেলপমেন্ট প্রজেক্ট মানে বেয়া নিব নিবেন তাৰ পৰা যেন আমি ম্যানমাৰৰ কথাখিনি আহিম কিন্তু এতিয়া আপুনি যিটো প্ৰসংগ আনিলে যে সকলো গোটেইকেইটা চাৰিটা গোট এক গোট হ'ব সকলো বিচাৰিছে আপোনালোকে নিজেও অনুভৱ কৰিছে এই বিভাজন নাথাকক আৰু একত্ৰিত হ'ব এটা ৰাজনৈতিক কুৱেশ্যনো আহি আছে প্ৰশ্ন এটা আহি আছে ডেফিনেটলি কাউন্সিলৰ বি টি চি কাউঞ্চিলৰ নিৰ্বাচন বেছিদিন নাই এপ্ৰিলত সম্ভৱতঃ হ'ব এনে সন্ধিখনত ৰাইজো এই মুহূৰ্তত মানে অলপ বিভ্ৰান্ত হৈ আছে যদিও এই পৰিৱেশটোত বি টি আৰ চুক্তি হোৱাৰ পাছত বি টি চি গৈ বি টি আৰ হ'ল আপোনালোকে চুক্তিত চাকৰি কৰিল এনে সন্ধিখনত ৰাইজে এতিয়া বিচাৰিছে যে আপোনালোকৰ ফালৰ পৰা প্ৰতিনিধি দিবনে নে আপোনালোকে ৰাজনৈতিক এটা নতুন দল গঠন কৰি পেলাই আগবাঢ়ি যাব এই গোটেই কথাখিনি অলপ ক'ল আমি একচুৱেলি প্ৰেক্টিকেল প্ৰেক্টিকেলৰ কাৰণে আমাৰ চেল্ফ ইণ্টাৰেষ্টটো চেক্ৰিফাইচ কৰি আমি লাষ্ট থাৰ্টি ফ'ৰ ইয়াৰ্ছ ৰিভলিউচন কৰিছোঁ আৰু বৰ্তমানো আমি প্ৰেক্টিকেল ভৱিষ্যততো আমি নিজৰ জীৱন জাতিৰ কাৰণে ছেক্ৰিফাইচ কৰিবলৈ সাজু গতিকে ৰাজনৈতিকভাৱে যদি জনসাধাৰণে আমাক বিচাৰে আমি ৰাইজৰ হৈ দেশৰ হৈ আৰু আমাৰ অসমৰ হৈ পেলাই কাম কৰিবলৈ আমি প্ৰস্তুত এইটো সম্ভৱ কিছুদিনৰ ভিতৰতে আপোনালোকে সিদ্ধান্তটো ল'ব নিশ্চয় এনেকৈ হ'ব যেন লাগে পুনৰ ম্যানমাৰ প্ৰসংগত লৈ আহিছোঁ আপোনালোকৰ সেই শেষৰ দিনটোত বা শেষৰ সময়ছোৱাত আপোনালোকৰ যিসকল সংগঠন আছিল তেওঁলোকক মানে আপোনালোকে সিদ্ধান্ত লৈয়ে লৈছিল যে আপোনালোক আহি আছে এই শেষৰ সময়ছোৱাত তেওঁলোকৰ সৈতে বাৰ বাৰ্তালাপত কিবা কিবি আলোচনা যে আলোচনা প্ৰসংগ আহিলে তেওঁলোকো আহিবনে এনেধৰণৰ কিবা কথা বতৰা হৈছিল নেকি যে এনেকুৱা কথাটো হোৱা নাছিলে আমাৰ বন্ধুসকলৰ লগত কিন্তু গভমেণ্ট অফ ইণ্ডিয়াই যদি চিনচিয়াৰিটি দেখুৱাই নহাৰ কাৰণ থাকিব নালাগে যেন মই অনুভৱ কৰিছোঁ কিন্তু চিনচিয়াৰিটিটো কিন্তু গভমেণ্টে দেখুৱাব লাগিব আৰু মেইনলি মই বড়ো সমাজৰ হৈ পেলাই এটা কথা ক'ব বিচাৰিছোঁ আজি এন ডি এ বি চাৰি পেডৰ লগত একৰ্ডটো হ'ল আৰু ইয়াত আমাৰ এফছ ইনভলভ আছে একৰ্ডৰ ছেক্ৰেটৰী হিচাপে আমাৰ যিমানখিনি একৰ্ডত দফা আছে এই দফাখিনি ইমপ্লিমেণ্ট কৰাৰ ক্ষেত্ৰত গভমেণ্টে কেনেকৈ ছিনচিয়াৰিটি লয় খুব সম্ভৱ অলপমান ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত তেওঁলোকে অবজাৰভেশ্যন কৰিব পাৰে অনুৰোধ অসম গভমেণ্ট বা আমাৰ গভমেণ্ট অৱ ইণ্ডিয়াক যেন ছিনচিয়াৰিটিটো দেখায় সেইটো নহয় মই ব্লেকভেইলিং কৰিবলৈ গৈছোঁ বড়োসকলৰ স্বাৰ্থৰ কাৰণে কিন্তু ছিনচিয়াৰিটিৰ ওপৰত সকলোৱে কিন্তু নজৰ দি আছে এন ডি এ গোটেইকেইটা ফৈদৰ সৈতে আলোচনা হ'ল চুক্তি হ'ল অস্ত্ৰ সম্বৰণ হ'ল বিজয় উৎসৱ হ'ল সকলো প্ৰতিশ্ৰুতি দি পেলাই চুক্তিখন হ'ল বাকীখিনি যদি দফাই দফাই কাৰ্যকৰী নহয় সেইটোৰ ওপৰত নিশ্চয় বাকী সংগঠন যিকেইটা মন মেলি আছে আলোচনালৈ আহিব তেওঁলোকৰ ডিমাণ্ডবিলাক পূৰণ হ'ব সেইটোৱে চাগে খুব কামত হয় সেইটোৱে সেইটোৱে হয় আৰু আগৰ পৰাও সেইটোৱে হৈ আছে আৰু এইটোৱে হ'ব আৰু মোৰ বিশ্বাস আছে তেওঁলোকে আহিব কিয়নো আমি যদিও চৌব্বিছ ঘণ্টা হয় এদিনত চৌব্বিছ ঘণ্টাত চৌব্বিছ ঘণ্টা যদিও নবহে লিডাৰ হিচাপে আমি বহুত লিডাৰৰ লগত প্ৰায় দিনত আঢ়ৈ ঘণ্টা তিনি ঘণ্টা চাৰি ঘণ্টা বহে তিনি ঘণ্টা চাৰি ঘণ্টাটো এদিনত লিডাৰসকলৰ কাৰণে বহুত সময় গতিকে এই সময়ত আলোচনাৰ সময়ত আমি এজনে আনজনৰ হৃদয়লৈকে সোমাব পাৰে আৰু অনুভৱ এটা কৰিব পাৰোঁ যে এতিয়াৰ পৰা প্ৰসংগটো ওলাই আছে যে বড়ো চুক্তি হোৱাৰ পাছত আৰু এটা চৰকাৰৰ ফালৰ পৰাও প্ৰস্তাৱ গৈছে আলফা স্বাধীনলৈকে যে আলোচনালৈ আহক পৰেশ বড়ো বহুকেইটা টেলিফনিক সাক্ষাৎকাৰত কৈছে যে সাৰ্বভৌম স্বাধীন অসমৰ ছিংগল পইণ্ট এজেণ্ডা এই যি আপোনাৰ আলোচনাৰ প্ৰসংগটো আৰম্ভ হৈছে আনুষ্ঠানিক হোৱা নাই পোনপটীয়াকৈ আপোনাৰ মনোভাৱটো কেনেকৈ আপোনাৰ পৰ্যালোচনা যে এইটো এটা বাট আৰম্ভ হৈছে মোৰ এটাই কথা ক'বলগীয়া আছে কিয়নো ময়ো এজন ৰিভলিউচনাৰী আছিল আৰু মোৰ হৃদয় আলফা ভাইসকলৰ লগত হৃদয়সকলৰ লগত সদায় টাচ হৈ থাকিছিল অকল আলফা ভাইসকল নহয় বেলেগ বেলেগ সংগঠনৰ ভাইসকলৰ লগতো আমি সদায় অন্তৰংগভাৱে ৰিলেশ্যন আছিল আমাৰ আলফা স্বাধীনৰ পৰা বা পৰেশ মহাশয়ৰ পৰা যদিও প্ৰস্তাৱটো আহিছে পক্ষভাৱে সেইটো গ্ৰহণ সেইটো পইণ্ট লৈ পেলাই যদি আলোচনাটো হ'ব বিচাৰে মোৰ ক'বলগীয়া একো নাথাকে কিয়নো সেইটো পইণ্টটো লৈ পেলাই আলোচনা হ'ল বুলি যে আলফাৰ ডিমাণ্ডটো ইণ্ডিপেণ্ডেণ্ট দিবলৈ গৈ আছে সেইটোতো নহয় আলোচনাৰ মাধ্যমেৰে মানে কি কয় যোগ বিয়োগ কিবাকিবি কৰি পেলাইহে কামটো কৰা হ'ব আলোচনাৰ মাধ্যমেৰে গতিকে এইখিনি চিনচিয়াৰিটিটো গভমেণ্ট অফ ইণ্ডিয়াই যদি দিয়ে মই ব্যক্তিগতভাৱে ভাল পাওঁ আৰু আলফা ভাইসকলে আমাৰে ভাই তেওঁলোকে আহক তেওঁলোকো আহক আহি পেলাই আমাৰ অসমৰ যিমানখিনি সমস্যা আছে আমি সকলোৱে একগোট হৈ পেলাই আগবাঢ়ি যাম প্ৰস্তাৱটো যদি সেইটো হয় আজিয়ে প্ৰস্তাৱটো গ্ৰহণ কৰাৰ লগে লগে অসমক অসমক ইণ্ডিপেণ্ডেণ্ট দি আছে সেইটোতো নহয় গতিকে মোৰ ব্যক্তিগত সেইটোৱে আৰু কথাটো ক'বলগীয়া যদি আলফাৰ অনুৰোধ আছে সেইটোৱে গভমেণ্ট অফ ইণ্ডিয়াই ছিনচিয়াৰিটি দেখুৱালে বেছি ভাল হ'ব আৰু মোৰ এটাই কথা ক'বলগীয়া আছে যদি আলফাই আহে আলফা ভাইসকলে আহে খুব সম্ভৱ নৰ্থ ইষ্টত ফিজ নিশ্চয় হ'ব যদি ফৰেষ্টাই আহে বা আমাৰ তেওঁৰ গোটেই যদি আহে ফিজ প্ৰচেছত কি ধৰণে তেওঁলোকে আহে মই সেইটো ক'ব নাযাওঁ গভমেণ্টে ছিনচিয়াৰিটি সেইটো ছিনচিয়াৰিটি কৰে নে নকৰে বা একচেপ্ট কৰে নে নকৰে যদি আহে মোৰ বিশ্বাস আছে নৰ্থ ইষ্টত ফিচ নিশ্চয় হ'ব এটা কথা আপুনি কৈছে যে পৰেশ বৰুৱাই আহিলে গোটেই উত্তৰ পূৰ্বাঞ্চল শান্তি হ'ব মানে তেওঁ মেইন গুৰি ধৰোতা পৰেশ বৰুৱাই জ্যেষ্ঠ হিচাপে ম্যানমাৰত নহয় তেওঁ গুৰি ধৰোতা বুলি মই ক'বলৈ নাযাওঁ তেওঁ ছিনিয়ৰ মষ্ট নৰ্থ ইষ্টৰ যিমান ৰিভলিউচনাৰী অৰ্গেনাইজেচনৰ লিডাৰ আছে তেওঁ ছিনিয়ৰ মষ্ট আছে আৰু মই অল অলপ আগতে আপোনালোকক এডমিট কৰিছোৱে আমি চিনিয়ৰক নিজৰ ফিল'চফাৰ এটা গাইড হিচাপে গ্ৰহণ কৰোঁ নিশ্চয় তেওঁক ফ'ল' কৰিব মোৰ বিশ্বাস আছে কিয়নো এডভাইজাৰ তেওঁ যে এডভাইজাৰ তেওঁ যে লিডিং কৰিছে সেইটো নহয় কথাটো মানে মানে অসমীয়াত অলপ এক্সপ্লেইন ফ'ল' কৰিব আৰু ফ'ল' কৰি থাকে সেইটো মই জানো আমিও ফ'ল' কৰিছিলোঁ তেওঁক আৰু সকলোৱে ফ'ল' কৰিব সেইটো মোৰ বিশ্বাস আছে তেওঁ সাধাৰণতে কেম্পত নাথাকে কেতিয়াবাহে আহে মানে তেওঁ এইটো বয়সত কেম্পত থকাও ইমান সম্ভৱ নহয় কিন্তু শাৰীৰিকভাৱে কিছুমান আমাৰ অসুবিধা হয় মই যদিও তেওঁতকৈ বহুত জুনিয়ৰ আমিও অনুভৱ কৰিছিলোঁ কেম্পত থাকিলে কি হয় আৰু তেওঁ চিটিত থকা বা ক'ৰবাত থকাটো খুব তেওঁৰ শৰীৰক চাই পেলাই মানে বাঞ্ছনীয় বুলি মই ভাবোঁ আৰু মানে কেম্পৰ পৰিৱেশটো কেনেধৰণৰ ধৰক বতাহ তেনেকৈ একো হেৰি নাই জাষ্ট আমি য'ত থাকোঁ এইটো মেলেৰিয়া জন আৰু মেলেৰিয়া যদি আপোনাৰ হয় ইমান সহজত ভাল নহয় তাত গতিকে এই বয়সত যদি মেলেৰিয়া হয় তেতিয়া শাৰীৰিকভাৱে অসুবিধা হ'ব সেইটো আমি ধৰিব পাৰোঁ চবকে মানে চবচে ট্ৰেজেডি লাইভটো মোৰ সেইদিনাখন ৰাতিপুৱাটো আছিল আঠ তাৰিখ ফেব্ৰুৱাৰী দুই হাজাৰ তেৰ চনটোত যেতিয়া মই ঘৰৰ পৰা ওলাইছিলোঁ মই নিজকে মৰি যোৱাৰ নিচিনা লাগিছিল মানে মানে শৰীৰটো যে ক'ত আছে ক'ব নোৱাৰিছিলোঁ খুব দুখ লাগিছিল কেনেকৈ এৰি যাম কিয়নো এই সময়ত আমাৰ অসম গভমেণ্টে কলেজটো প্ৰভিনচিয়েলাইজ কৰিছিল একে সময়তে মোৰ দুটা এপইণ্টমেণ্ট লেটাৰ অহাৰ নিচিনা হ'ল এটাটো হ'ল গভমেণ্ট অফ ইণ্ডিয়াৰ গভমেণ্ট অফ আছামৰ কলেজৰ লেকচাৰ হিচাপে এপইণ্টমেণ্ট লেটাৰ আনফালে এন ডি বিৰ পৰা ইনভাইটেশ্যন লেটাৰ মই খুব চিন্তা কৰি এৰাতিৰ ভিতৰতে ডিচিশ্যন কৰিলোঁ নাই বহুত কৰিলোঁ আৰু তেনেকৈ মই এইটি নাইনৰ নাইণ্টিৰ পৰাই মই ভেঞ্চাৰ স্কুল কলেজ কিবাকিবি সোমাই আছোঁ মানে খুব ইম'শ্যনো আছিল মোৰ ইম'শ্যনতে ডিচিশ্যনটো সেইটো লৈ ল'লোঁ আৰু সেইটো জীৱনৰ চবচে ট্ৰেজেডি মানে লাইফটো টাইমটো এইখিনি টাইমটো আছিল একেদিনাই দুখন এপইণ্টমেণ্ট লেটাৰ এখনটো হ'ল আমাৰ এন ডি পিৰ পৰা ইনভাইটেশ্যন তেওঁলোকৰ লগত মানে আগভাগ ল'বৰ কাৰণে আৰু তাত গ'লো গৈ এনেকৈটো পাহাৰ ভুগি পোৱা মানে কি কয় বগাই পোৱা নাই খুব কষ্ট হৈছে মানে ৰাস্তাত এনেকুৱা কষ্ট হৈছে কষ্ট সেইটোৱে মোৰ লাষ্ট কষ্ট জীৱনত ফাৰ্ষ্ট কষ্টও লাষ্ট কষ্ট আৰু ট্ৰেজেডি লাইবোৰ ঘৰত এৰা সময়টোৱে ঘৰ এখন এৰা সময়টোৱে মোৰ চবচে ট্ৰেজেডি আছিল বৰ্তমানলৈকে যিমান কষ্ট হৈছে হৃদয়ত আঘাত পাইছে এইখিনি কিন্তু এই সময়ৰ লগত তুলনা কৰিব নোৱাৰিছিল কেম্পত মানে ইমান দুৰ্বিসহ জীৱন কটাবলগীয়া হোৱা নাছিল আৰু নাই নাই এনেকৈ হোৱা নাছিল খুব ফ্ৰেণ্ডলি আমি ফ্ৰেণ্ডলি আছিলোঁ আৰু মই যদি বেছিক ট্ৰেইনিং লোৱা নাই মই পলিটিকেল গ্ৰাউণ্ডতহে আছিলোঁ গতিকে এনেই আৰ্মি লাইফটো অলপ ষ্ট্ৰিক আৰু খুব ডিচিপ্লিন আমিও পলিটিকেল গ্ৰাউণ্ডত যদিও পাৰ্টত যদিও থাকোঁ আৰ্মি ডিচিপ্লিনটো মানিব লগা আছিল কিন্তু বেচিক ট্ৰেইনিং নোলোৱা হিচাপে আমাক সেইফালৰ পৰা কিছুমান মানে ৰেহাই দিয়া আছিল হৈছিল ভালেই আছিল কিন্তু উভটনি যাত্ৰাটো বিষয়ে মানে যোৱাৰ সময়টোতো অলপ আকাংঘাতিক আছিল ধৰক খোজকাঢ়ি গৈছে কিমান দিন লাগিল খোজকাঢ়ি গৈ এনে বৰ্ডাৰৰ পৰাটো চাম আৱাৰ্চে লাগিছে কেম্পলৈকে আঢ়ৈ ঘণ্টা নে কি লাগিছে চাগে একে বৰ্ডাৰ লগা আছিল আমাৰ কেম্পটো আজিকালি অলপ দূৰত আছিল তাৰপিছত এইটো প্ৰথম কেম্পৰ পৰা ফাৰ্ষ্ট কেম্পৰ পৰা ছেকেণ্ড কেম্পলৈ যাবলৈ তেৰ দিন লৈছিল মোক খোজকাঢ়ি খোজকাঢ়িয়ে গৈছিলোঁ তেৰ দিন তথাপিও যোৱা লাষ্ট সাত বছৰত যিমানখিনি আমি সাংগঠনিকভাৱে কাম কৰিছিলোঁ সেইখিনিতকৈ চবচে ডেঞ্জাৰ টাইমটো আছিল সিদিনাখন দহ তাৰিখ ৰাতি ডেৰ বাজি যেতিয়া আমি বৰ্ডাৰ ক্ৰছ কৰিছিলোঁ সেই ক্ৰছ কৰাটো খুব ডেঞ্জাৰ আছিল একেলগে গোটেইখিনি আহিছিলোঁ যদিও আমি ফৰ্মেশ্যনত আহিছিলোঁ আৰ্মি ফৰ্মেশ্যনত কাৰোবাৰ এম্বুচত পৰিব নেকি সেইটো আমাৰ ভয় আছিল কিয়নো আমি উইডাউট ইনফৰ্মেশ্যন টু দ্য লাইক মাইণ্ডেড অৰ্গেনাইজেশ্যন আমি আহিলোঁ ক্ৰছ কৰিলোঁ এইফালে আমাৰ হোম মিনিষ্ট্ৰীৰ আঞ্জাৰততো বহুত এজেঞ্চি আছে আমি যিটো এজেঞ্চিৰ দ্বাৰাই কাম কৰিছিলোঁ বেলেগ এজেঞ্চিয়ে গম নাপায় এই সময়ত আমি কিবা এটা বিপদত পৰিব নেকি সেইখিনি আমি মানে অলপ ডেঞ্জাৰ নিচিনা অনুভৱ কৰিছিলোঁ কিন্তু ঈশ্বৰৰ কৃপাত এইখিনি নহ'ল বৰ্ডাৰটো ৰাতি ভাগতে পাৰ কৰিছোঁ তাৰপিছত আছাম ৰাইফলটো আছিলে পাছত জনাই দিছে তেওঁলোকক সেইটো আমাৰ আমি যিটো এজেঞ্চিৰ লগত আলোচনা কৰিছিলোঁ ৰিলেশ্যনটো ৰাখিছিলোঁ তেওঁলোকক জনাই দিছে আৰু জনাই দিয়াৰ পাছত আমি ভালদৰে আহিব পাৰিলোঁ কিন্তু অহাৰ আগদিনাখনলৈকে তেওঁলোকক জনোৱা নাছিল আৰু নজনোৱাৰ কাৰণে আমিতো এনেই নেট কানেকশ্যন নাপায় এনে ৱাৰলেছো এই সময়ত আমাৰ অলপ বেয়া হৈ আছিল তাৰ ফলত ৱাৰলেছৰ দ্বাৰাই আমি কি কয় যোগাযোগ কৰিব নোৱাৰিলোঁ ভয় আছিল ৰাতি চাৰে এক বাজি ত্ৰিছ মিনিটত ওলোৱাটো ইমান সাধাৰণ কথা নহয় কিন্তু যেতিয়া আমি বৰ্ডাৰৰ ওচৰৰ পৰা আহি পালোঁ তেতিয়া আমি এইটো ৰেডিঅ' ট্ৰেন্সমিটাৰ আৰ টি আমাৰ লগত আৰ টি আছিলে আৰু তেওঁলোকৰ লগত ৰিলেশ্যন কৰি পেলাই আমি আৰ টি নাম্বাৰটো সুধিলোঁ আলোচনা কৰি তেওঁলোকক ইনফৰ্মেশ্যন দি পেলাই নাই নহয় আমাৰ দুটা চাইড আছিলে এটাটো ফাইনেন্স চেক্ৰেটেৰী বিদ্যাম্য লিডাৰশ্বিপত আৰু এটাটো মোৰ লিডাৰশ্বিপত আহিছিলে অহাৰ আগে আগে আপোনালোকৰ যিসকল সতীৰ্থ সংগঠন আছিল তেওঁলোকক মাতবোৰ ভালকৈ দি অহা নহ'ল মানে বিদায় পৰ্বটো কেনেধৰণৰ হ'ল ধৰক কাক কেতিয়া অলপ পালে শেষৰ বাৰৰ বাবে পাঁচ তাৰিখ নে চাৰি তাৰিখ মই একজেক্টলি ক'ব নোৱাৰিম আমাৰ কেলৰ চেয়াৰমেন জীৱন সিং চাহাব আৰু কি কয় আই কে সংবিজিত তেওঁলোকক লৈ পেলাই মই মই তেওঁলোকক কৈছো আৰু আজি প্ৰেম ভোজ খাইছো দেই বুলি তেওঁলোকক জনোৱা নাই তাৰপিছত তেওঁলোকে জীৱনত আজি আপোনাৰ পৰা শুনিছোঁ সেনেকে গেছ গেছ কৰিব পাৰিছেনে নাই মই নাজানো কিন্তু প্ৰেম ভোজ কথাটো শুনি পেলাই তেওঁলোকে খুব আচৰিত লাগিছে আৰু সেইটোৱে তেওঁলোকৰ লগত আমাৰ ভাল আৰু লাজ আলোচনা আছে একেলগে খানা খালো আমি কি কয় এনেকৈ জংগলী মুৰ্গী খুব পায় তাত আৰু আমাৰ লোকেল মুৰ্গীও আছিল একেলগে মানে মাটিমাহ লগত বনাই পেলাই প্ৰেম বস্তু খাই পেলাই গৈছে আলফাই কাকো পোৱা নাছিল আলফা ভাইসকল নাছিল কিয়নো তেওঁলোকৰ লিডাৰ নাছিল আৰু ৰিভলিউচনাৰী অৰ্গানাইজেশ্যনত নিজৰ নিজৰ ষ্টেটাছৰ অলপ ফ্ৰেণ্ডশ্বিপটো বেছি হয় সেইটো ক্ষেত্ৰত মানে তেওঁলোকক মাথা নহয় এনে মানে পাগা সেই অঞ্চলটো বৃহৎ অঞ্চল সেই অঞ্চলৰ পৰা যেতিয়া আপোনালোকে ঊনত্ৰিছ জানুৱাৰী তাৰিখে আপোনালোক ওলাই আহিল পুৱাৰ ভাগত তাৰপিছত চবেই বেলেগ বেলেগ ঠাইত থাকিল নে আকৌ আহি একেটা অঞ্চলতে একে অঞ্চলতে থাকিলোঁ একে অঞ্চল কিমানমান দূৰ এনে ধৰক পাগাৰ পৰা আপোনালোকো নহয় এই অঞ্চলটোতো বেলেগ কিন্তু আমি একেলগে তাত যেনেকৈ আছিলোঁ ইয়াতো একেই ধৰণে থাকিলোঁ জাষ্ট পাঁচ দহ মিনিটৰ ডিফাৰেঞ্চ আমাৰ মাজত ৰাস্তাটো কেম্পবিলাক লগা লগি কিন্তু ওখ চাপৰ পাহাৰ হোৱাৰ কাৰণে পাঁচ দহ মিনিট ডিফাৰেঞ্চ আৰু অলপ টাইম আগৰ নিচিনাই ঘৰ বনাইছে জাষ্ট আৰ্মি চিষ্টেমত ঘৰ আৰ্মি ইণ্ডিয়ান ৰেগুলাৰ আৰ্মিয়ে যেনেকৈ ঘৰ বনায় তেনেকৈ ঘৰ বনাই আছিলোঁ আমি জেগাৰ পৰা কিমানমান দূৰত ধৰক টাৰ পৰা আমিতো টাগা ছাইড নহয় টাগাৰ পৰা অলপ পশ্চিম দক্ষিণ চাইডে মানে এৰিয়াটো কি এৰিয়া কওঁ মই নাজানো কিন্তু মানে ইণ্ডিয়ান বৰ্ডাৰৰ ওচৰতে খেতি বাতি কৰিব পৰা অসুবিধা আছে নেকি চব্জি খেতি হয় বেলেগ সত্ৰ নহয় চব্জি ধান খেতি নহয় মাকৈ চব্জি পাচলি মাকৈ আৰু এইফালে কি কয় শিমলু আলু মিঠা আলু সেইবোৰ হয় আপোনাৰ জানুৱাৰী সেই ঊনত্ৰিছ তাৰিখত আপুনি অলপ আপুনি ক'লে যে তিনি মাহৰ আপোনালোকৰ চাউল আছিল সেইখিনিকে খালে পাছত চাউল অনা নিয়াৰ ক্ষেত্ৰত আপোনালোকৰ আমিতো সাধাৰণতে আমাৰ অসমৰ মানুহখিনিয়ে ভাতেই খায় তাত পাছত চাউল তাউল ক'ৰ পৰা যোগাৰ কৰিলে আমি স্কেলত খাইছিলোঁ এজন মানুহ খুব বেছি পালে এশ গ্ৰামহে পাইছিল এসাঁজত তাৰ কাৰণে এডজাষ্ট কৰিব পাৰিছিলোঁ আৰু যেতিয়া আমাৰ একচুৱেলি গাঁৱলৈকে কিছুমান নাগা বস্তি আছে সেইটোলৈকে পাবলৈ বেছি চাউলৰ প্ৰয়োজন নাছিল কিন্তু জংঘলত বাই চান্স বেছি থাকিব লগা হ'ব পাৰে বুলি আমি স্কেলত খাইছিলোঁ তাৰপিছত বস্তি পাইতো চাউল এভেইলেবল হৈছে মানে মিলা প্ৰীতিটো নগাসকলৰ লগত শেষ মুহূৰ্তলৈকে ঠিকেই আৰু শেষ মুহূৰ্তলৈকে ঠিকে একেবাৰে ফ্ৰেণ্ডলি আৰু ব্ৰাদাৰলি মানে নতুন অধ্যক্ষ ইউঙাং কেনেধৰণৰ মানুহজন নতুন যুৱক তেওঁ খুব চাপৰ্টিভ আৰু ক্ৰিয়েটিভ মাইণ্ডৰ মানুহ আৰু মই ক'ম অন বিহাভ অফ দ্য বড়ো কমিউনিটি নাগা ভাইসকলে খুব ভাল লিডাৰ এজন পাইছে আৰু খুব য়াং ক্ৰিয়েটিভ নিশ্চয় নাগা সমাজৰ নাগা জাতি উন্নত হ'ব তেওঁৰ দ্বাৰাই যদি তেওঁলোকে ভালদৰে ব্যৱহাৰ কৰিব জানে